নমস্কার, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে হোৱাইটত কটন নুনি, খুবেই ধুনীয়া যোৰা। ইয়াতে বেবী পিংক আৰু গল্ডেন গুণাত মিনা কৰা হৈছে ধুনীয়াকৈ। এই চাদৰখন হ'ব এখন, এখন হ'ব মেখেলাখন। এই কাপোৰযোৰ ল'ব পাৰিব 2250 টকা, 2250 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন নুনি যোৰা। আৰু এইযোৰ হৈছে কটন নুনি, কালাৰটো হ'ব পিংক কালাৰ। ইয়াতে চুইগিন আৰু ৰয়েল ব্লু কালাৰ ধুনীয়াকৈ মিনা কৰা হৈছে। এখন হ'ব মেখেলাখন আৰু ছাইড পাৰি থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2250 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া য়েল্ল' কালাৰত হ'ব কটন নুনি যোৰা। এছ কালাৰ আৰু হোৱাইটত মিনা কৰা হৈছে ধুনীয়াকৈ। এখন হ'ব মেখেলাখন আৰু ছাইড পাৰিকেইটা থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2250 টকা, লগতে ধুনীয়াকৈ ৰেডি টুৱে পাব। আৰু এইযোৰো খুবেই মৰম লগা, কালাৰটো হ'ব পিচ কালাৰ। ইয়াতে সৰু সৰু বিন্দি বুটা কৰা হৈছে ধুনীয়াকৈ, গোটেই চাদৰখনত এনেকৈ বিন্দি বুটা কৰা হৈছে। এখন হ'ব মেখেলাখন আৰু ছাইড পাৰি থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2250 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া, কালাৰটো হ'ব গ্ৰীণ কালাৰ, অকণমান পেৰট গ্ৰীণ টাইপত হ'ব। কপাৰ গুণা আৰু মেৰুনৰ মিনা কৰা হৈছে ধুনীয়াকৈ। এখন হ'ব মেখেলাখন আৰু ছাইড পাৰি থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2250 টকা, লগতে ধুনীয়াকৈ ৰেডি টুৱে পাব।